এনেকুৱা সোৱৰণী হেনো খুব কম মানুহৰেই থাকে। সেইবোৰৰ আকৌ কি প্ৰয়োজন? বিয়াখন দেখোন ঠিক হলেই। ধমক মোক ধমক দিছে। মোক কোনে ক্ষতি কৰিব? কোনজন মানুহৰ ভাত কাঢ়িছো মই যে মোক ক্ষতি কৰিব? হয় ভাবুকিৰে কাৰোবাৰ আবেগ কাৰোবাৰ হৃদয় তোমালোকে বাধা দি ৰাখিব নোৱাৰে। রাজবুয়ারি আজির খণ্ডটি উপভোগ করক সন্ধিয়া 7 বজাত। লাগে দেখো ওহারি পেলালেও।